नमस्कार बंधु बान्धवी हकल, आजी मैं आपनालोक देखुआम ब्रामी हाकर एटा भाजी। आपनालोके निश्चय ब्रामी हाक चिनी पाए। मैं आजी देखुआम एटा ब्रामी हाकर भाजी। ब्रामी हाकर भाजी बनाबर बाबे मैं एया ब्रामी हाक केडालमान लैछो। एया देखिसे ब्रामी हाकर बहुत उपकारिता आछे। आपनालोके हिहु हकलक ब्रामी हाक भाजी पेलाय खुआबो पारे, नहले पिहि पेलाय आपनालोक एतु रखतु उलियाय पेलाय खुआबो पारे। मय आजि ब्रामी हाक गिडाल भाजिम, मु दोराटुर बाबे भाजिम। एकिडाल देखिसे आपनालोक घरत जदि ब्रामी हाक नाय तेने हले रुइलक तेने सहज। आपनालोके एनेका डाल एटा रुइ थले हबो, खाली अलप पानी पोरा जायगात रुबो लागिबो, बर खुनकाले होय उठे। मय घरते रुइ लैछु। ब्रामी हाक शिशुसकलक खुआले स्मृति शक्ति बाढ़े, गतिके मय आहकसुन ए ब्रामी हाक केडाल केनेके भाजिलु साउ। एतिया मय ब्रामी केडाल एनेके काटि ललु देखिसे, आरो एटा मय आलु मिहिकै काटि लैछु। आलु निदिलेउ हय बारु, किन्तु शिशुसकले प्राय आलु खाइ ভাল পায়, हे कारणे आलु अकन दि दिले खाइ ভাল পাবো। मोर लराटोए जिहेतु आलु भाजि खाइ ভাল পায়, সেইবাবে মই আলু এটা ইয়াতে কাটি দিলোঁ মিহি মিহিকে। এতিয়া মই এখন কেৰাহী এয়া গৰম কৰি লৈছোঁ। এয়া কেৰাহী গৰম হৈছে, ইয়াতে মই গৰু ঘিউ দি দিম। ইয়াতে মই গৰু ঘিউ দি দিছোঁ। এয়া অকণমান গৰু ঘিউ দি ললোঁ, গৰু ঘিউকণ গৰম হৈ গ'ল। ইয়াতে মই অকণমান পাঁচফোৰণ দি দিম, অকণমান পাঁচফোৰণ দি দিলোঁ। আৰু অকণমান হালধি দি দিম, হালধি দি দিলোঁ। আৰু এতিয়া মই এই কাটি ৰখা ব্ৰামী আৰু আলুখিনি ইয়াতে দি দিম। আপোনালোকে গৰু ঘিউত বনাই দিব শিশুসকলক, গৰু ঘিউত বনাই দিলে ভাল। এনেও ডাঙৰে ভাজি খাব পাৰে, আপোনালোকে তেলত ভাজি খাব পাৰে, কিন্তু শিশুসকলক গৰু ঘিউত বনাই খুৱাব, বা আপোনালোকেও পাৰিলে গৰু ঘিউত খাব বনাই। তেতিয়া স্মৃতি শক্তি বাঢ়ে, বয়সস্থ লোকসকলেও এই শাক খালে ভাল। এতিয়া মই এইখিনি অকণমান ঢাক মাৰি থ'ম। এতিয়া ইয়াতে মই অকণমান নিমখ দি দিম সোৱাদ অনুসৰি। নিমখ দি দিলোঁ, এতিয়া অকণমান লৰাই পেলাই কম জুইত বনাব, শুকানকৈ বনাম যিহেতু মই। আপোনালোকে এনেদৰে বনাই খাব, শিশুসকলকো খুৱাব, আৰু গৰ্ভৱতী মহিলাসকলে খালেতো বহুতেই উপকাৰী হয়, গৰ্ভৱতী মহিলাসকলে খাব লাগে। মোৰ ব্ৰামীডাল যিহেতু হৈ গৈছে, এয়া দেখিলে হৈ গৈছে, মই শুকান টাইপত বনাইছোঁ অকণমান, এয়া হৈ গ'ল। মোৰ ল'ৰাটোৱে এনেদৰে খাই ভাল পায়, ৰস খোৱাতকৈও সি এনেকৈ খাই বেছি ভাল পায়, সেইবাবে এনেকৈয়ে বনাই দিছোঁ, এনেকৈ ভাল পায় বাবে। এয়া হৈ গৈছে দেখিছে, এয়া মোৰ ব্ৰামী শাকৰ ভাজি হৈ গ'ল দেখিছে, এয়া হৈ গ'ল। মোৰ এই ব্ৰামী শাকৰ ৰেচিপিটো চাই কেনেকুৱা লাগিলে জনাবচোন। যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যদি আপোনালোকে মোৰ চেনেলটো প্ৰথম চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি দিব। ধন্যবাদ।